নিশ্চয়কৈ স্মার্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত আছে। কলিয়াবৰটো একেই পৰিৱেশ আৰু এই মুহূৰ্তত মই দেখুৱাইছোঁ এইসকল মহিলা আহি কলিয়াবৰ বৈদ্যুতিক উপসংমণ্ডলৰ কাৰ্যালয়ত আহি এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে, কিয়নো স্মার্ট মিটাৰৰ যি বিদ্যুতৰ নিৰিখ পূৰ্বতকৈ দুগুণ হোৱাৰ অভিযোগ উঠিছে আৰু স্মার্ট মিটাৰে জ্বলাকলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজক, কিয়নো হাজিৰা কৰাৰ পৰা ধৰি সৰু সৰু লোকে কিন্তু স্মার্ট মিটাৰৰ যি নিৰিখত বিদ্যুৎ মাচুল দিবলৈ অসমৰ্থ হৈছে। আমি এই দৃশ্য দেখুৱাই আছোঁ APDCLৰ কলিয়াবৰ উপসংমণ্ডলৰ কাৰ্যালয়ত এইসকল মহিলা মিৰি ভিতৰি এইসকল মহিলা ওলাই আহিছে আৰু তেওঁলোকে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেওঁলোকে স্মার্ট মিটাৰ নলগাবলৈ আহ্বান জনাইছে, পুৰণা মিটাৰ বাহাল ৰাখিবলৈ আহ্বান জনাইছে। আমি এই দৃশ্য দেখুৱাই আছোঁ কলিয়াবৰ APDCLৰ কাৰ্যালয়, যিহেতু আপোনালোকে আজি প্ৰতিবাদ কৰিবলৈ আহিছে কিহৰ কাৰণে আহিছে? আমি আহিছোঁ পুৰণা যিটো মিটাৰ আমাৰ সেইটোৰ ঠাইত এতিয়া যি নতুন মিটাৰ দিবলৈ ধৰিছে স্মার্ট মিটাৰ, সেইটো আমাক নালাগে। কাৰণ স্মার্ট মিটাৰে ইমান স্মার্ট বিল দেখুৱায় যে আমাৰ নিচিনা জনসাধাৰণে ইয়াত আমি মানে দিব নোৱাৰিম। আৰু আমাৰ যিটো মিটাৰ আছিলে সেইটো প্ৰথম যিখন বিল দিয়ে সেই বিলখন দিয়াৰ পিছত 20 দিনমানৰ পিছত আমি দিবলৈ কয় আমাক বিলটো, তেতিয়া আমি সকলোৱে ধুনীয়াকৈ বিলটো দিব পাৰোঁ। আৰু এইটো যেতিয়া মাইনাছ কৰি পেলাই লাইটৰ বিলটো দিব আমি পটককৈ ভৰাই ল'ব নোৱাৰোঁ। আমাৰ পঢ়া শুনা ল'ৰা ছোৱালী আছে, আমি আন্ধাৰত ল'ৰা ছোৱালী পঢ়াম নেকি? চবৰে এইটো ইনভাৰ্টাৰ নাথাকে, গতিকে আমাৰ পুৰণা মিটাৰ যিটো আছে আমাক সেইটো মিটাৰে লাগে। আমি সেইটোকে দিবলৈ চৰকাৰৰ ওপৰত ওচৰত আমি অনুৰোধ জনাইছোঁ। স্মার্ট মিটাৰ বিল দিবলৈ খবৰে হাতত কিন্তু স্মার্ট ফোন এটাও লাগিব, হাজিৰা কৰা লোক স্মার্ট ফোন থাকে জানো? নাথাকে, আমাক স্মার্ট মিটাৰ নালাগে। আমি বৰ্তমান যিটো মিটাৰ ব্যৱহাৰ কৰি আছোঁ সেই মিটাৰটো আমাক লাগিব। বিনিময়ত আমাক যদি কিবা কাৰণত তেওঁলোকে লগাবলৈও আহে আমি আমাৰ বাউণ্ডেৰীত সোমাবলৈ নিদিওঁ। আমাক স্মার্ট মিটাৰটো কেতিয়াওৱেই নালাগে, যিহেতু আমাৰ পঢ়া শুনা ল'ৰা ছোৱালীৰ পৰা আদি কৰি সকলোৰে ঘৰত ইনভাৰ্টাৰ নাই। গতিকে আমি যিটো মিটাৰ ব্যৱহাৰ কৰি আছোঁ আমাক বিল দিবলৈ যাওঁতে আমি গম পাওঁ যে যিটো তাৰিখত বিল দিব আমাক 20 দিনৰ আগতে জাননী দিয়ে, গতিকে সেই বিলটো আমি গোটাব পাৰোঁ, গোটাবলৈ আমাৰ অসুবিধা নহয়। গতিকে স্মার্ট মিটাৰ যেতিয়া ব্যৱহাৰ হ'ব আমাক স্মার্ট ফোন এটাও লাগিব, গতিকে আমাৰ হাতত স্মার্ট সকলোৰে স্মার্ট ফোন নাই। গতিকে সেই বিষয়ত আমি অৱগত কৰিছোঁ যে আমাক কেতিয়াও স্মার্ট মিটাৰ নালাগে, আমাৰ বৰ্তমান যিটো মিটাৰ আছে সেই মিটাৰটোহে আমাক লাগে। নিশ্চয়কৈ এনেদৰে দেখা গৈছে কলিয়াবৰত এইসকল মহিলা আহি APDCLৰ কাৰ্যালয়ত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু স্মার্ট মিটাৰৰ বিৰোধিতাৰে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। তেওঁলোকক স্মার্ট মিটাৰ নালাগে, পূৰ্বৰ যি মিটাৰ আছিলে সেই মিটাৰে বাহাল ৰাখিবলৈ তেওঁলোকে দাবী জনাইছে, কিয়নো স্মার্ট মিটাৰত পূৰ্বতকৈ দুগুণ হাৰত বিদ্যুতৰ বিল আহিছে, বিভিন্নজনে অসুবিধাত পৰিছে, হাজিৰা কৰা লোকজনে কেনেদৰে স্মার্ট মিটাৰৰ যি বিদ্যুতৰ নিৰিখত বিল আদায় দিব সেয়া এক প্ৰশ্ন বিষয়। আৰু যিহেতু দিন হাজিৰা কৰা লোক এজনৰ হাতত কিন্তু স্মার্ট ফোন নাথাকে, সেই বিদ্যুৎ গ্ৰাহকজনে কেনেদৰে স্মার্ট মিটাৰৰ বিল পৰিশোধ কৰিব সেয়াও এটা প্ৰশ্ন উদ্বেগ ঘটিছে, কিয়নো এনেদৰে এতিয়া কলিয়াবৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত স্মার্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰা পৰিলক্ষিত হৈছে। আজিও কলিয়াবৰ যি APDCLৰ কলিয়াবৰ বৈদ্যুতিক উপসংমণ্ডলৰ কাৰ্যালয়ত আহি তেওঁলোকে ধৰ্ণা কাৰ্যসূচী লৈছে, প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু বিষয়াক তেওঁলোকে আহ্বান জনাইছে, দাবী জনাই তেওঁলোকক স্মার্ট মিটাৰ সংযোগ দিব নালাগে, পূৰ্বৰ মিটাৰ বাহাল ৰাখিবলৈ তেওঁলোকে দাবী জনোৱা পৰিলক্ষিত হৈছে।